উৎকুষ্টলৈ আকৌ জালত পৰিল চৰকাৰী বিষয়া কাছাৰ দুই কৃষি বিভাগৰ অভিযন্তা গ্ৰেপ্তাৰ কৰা হৈছে পুনৰবাৰ জনাইছো উৎকুষ্টলৈ পুনৰ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী কাছাৰ জিলাত কৃষি বিভাগৰ দুই অভিযন্তা গ্ৰেপ্তাৰ কাৰ্যালয়তে হাতেলুতে গ্ৰেপ্তাৰ কৃষি অভিযন্তা দুজনক বেল পাছ কৰোৱাৰ নামত দাবী কৰিছিল উৎকুষ্ট আৰক্ষী দুৰ্নীতি নিবাৰক শাখাৰ অভিযান অভিযন্তা দুজনৰ নাম হৈছে নীলাঞ্জন দাস শ্যামাপ্ৰদ পুৰকায়স্থ ধৃত নীলাঞ্জন দাস ভাৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা শ্যামাপ্ৰদ পুৰকায়স্থ কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তা ২০,০০০ টকা উৎকোচ লওঁতে গ্ৰেপ্তাৰ কৰা হয় দুয়োকে শিলচৰ থানাত ঘোষকুৰ অভিযন্তাদ্বয়ৰ জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে পুনৰবাৰ জনাইছো উৎকোচ লৈ আকৌ চৰকাৰী বিষয়া জালত পৰিছে আৰক্ষীৰ কাছাৰ জিলাত কৃষি বিভাগৰ দুই অভিযন্তা গ্ৰেপ্তাৰ কৰা হৈছে কাৰ্যালয়তে হাতেলুতে গ্ৰেপ্তাৰ কৰা হয় কৃষি বিভাগৰ অভিযন্তা দুজনক বেল পাছ কৰোৱাৰ নামত দাবী কৰিছিল উৎকোচ আৰক্ষী দুৰ্নীতি নিবাৰক শাখাৰ অভিযান অভিযন্তা দুজনৰ নাম হৈছে নীলাঞ্জন দাস শ্যামাপ্ৰদ পুৰকায়স্থ ধৃত নীলাঞ্জন দাস হৈছে ভাৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা আৰু শ্যামাপ্ৰদ পুৰকায়স্থ হৈছে কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তা ২০,০০০ টকা উৎকোচতে গ্ৰেপ্তাৰ কৰা হয় দুয়োজনকে শিলচৰ থানাত ঘোষখোৰ অভিযন্তাদ্বয়ৰ জেৰা অব্যাহত